হাই ফ্ৰেণ্ডছ, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক এটাকে আমাৰ চেনেলটোলৈ। ফ্ৰেণ্ডছ, আজি আমি পুনৰবাৰ এটি ভেৰাণ্ডা মেকঅভাৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব। এইখন হৈছে আমাৰ ভেৰাণ্ডা আৰু এইখনক আমি এনেধৰণে কিছুমান সৰু সুৰা ঘৰুৱা সামগ্ৰীৰ জৰিয়তেই ইয়াক সজাই তুলিলোঁ আৰু কেনেদৰে সজাই তুলিছোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ওলালোঁ। ইয়াৰ বাবে আমি ভেৰাণ্ডাৰ যিখন ৱাল আছিলে, ৱালখনত কিছুমান ডেকৰ পিচ লগাবৰ বাবে আমি ঘৰুৱা সামগ্ৰী ব্যৱহাৰ কৰিয়েই সজালোঁ। আৰু প্ৰথমে আপোনালোকক দেখুৱাম আমি এনেধৰণৰ এখন কাৰ্ডবৰ্ড ব্যৱহাৰ কৰি এখন সৰু পেইণ্টিং এখন কৰিলোঁ। প্ৰথমতে কাৰ্ডবৰ্ডখনৰ জোখৰ এখন ডাঠ কাগজ কাটি ল'লোঁ আৰু ইয়াত আঠা লগাই ইয়াক সমান কৰি ল'লোঁ, যিহেতু কাৰ্ডবৰ্ডখন সমান নাছিলে। ইয়াৰ পিছত ইয়াতে গ্লু গানৰ সহায়ত এডাল গছ বনালোঁ। আপোনালোকে বেলেগ ধৰণৰ বিভিন্ন ধৰণৰ আৰ্হি দিব পাৰে, কিন্তু মোৰ সেইখিনি সময়ত বেলেগ মনলৈ অহা নাছিল, তো এনেধৰণৰ এখন এডাল চৰি এডাল গছ এডালেই আঁকি দিলোঁ। আৰু ইয়াক প্ৰথমতে এটা স্প্ৰে' পেইণ্টৰ সহায়ত আমি ইয়াক গ'ল্ডেন কালাৰৰ এটা স্প্ৰে' এটা দিলোঁ এনেধৰণে। আৰু ইয়াৰ পিছত আৰু যিখিনি ডালৰ অংশ আছিল তাতে চিলভাৰ কালাৰ দি আৰু তলত অকণমান চিলভাৰ শ্বেডিং এটা দি দিলোঁ যাতে লুকটো অকণ ভাল হয়। ইয়াৰ পিছত ইয়াৰ বাউণ্ডেৰীৰ বাবে এধৰণৰ ডাঠ কাগজেই কাটি ল'লোঁ আৰু ইয়াক ব্লেক কালাৰৰ সহায়ত কালাৰ কৰি ইয়াত আমি পেষ্ট কৰি দিলোঁ। এতিয়া এই পেইণ্টিংখনক হাইলাইট কৰিবৰ বাবে মই ল'লোঁ কেইটামান গোলাপৰ পাত। আপোনালোকে বেলেগ পাতো ল'ব পাৰে, কিন্তু গোলাপৰ পাতত যেতিয়া কালাৰ কৰা হয় খুবেই ধুনীয়া হয়। ইয়াক শুকালেও বেছি চিন্তা কৰিবলগীয়া নহয় যিহেতু ইয়াতে ফেব্ৰিক পেইণ্ট লগোৱা হৈছে, শুকালেও ইয়াৰ কালাৰ একেই থাকে। এতিয়া আমি পেইণ্টিং কৰি লোৱা চাৰিওটা পাতেই পেইণ্টিংখনৰ চাৰিওটা কোণতেই এনেদৰে আঠা লগাই দি দিলোঁ। আৰু এয়া হৈ উঠিল আমাৰ পেইণ্টিংখন। আজিৰ এই ছেকেণ্ড ডি আই ৱাইটো আপোনালোকে আগতেই দেখিছে, মই এয়া ডিচপ'জেবল প্লেটত আগেয়ে কৰিছোঁ, কিন্তু আজি মই এয়া ফাইবাৰৰ পেলনীয়া প্লেট আছিলে, মই ভাবিলোঁ সেইখন ৰিইউজ কৰি দিওঁ, সেইবুলি এনেধৰণে এখন প্লেটতে পেইণ্ট বনালোঁ। এতিয়া আহোঁ মোৰ তৃতীয়টো ডি আই ৱাই হিচাপে লোৱা সামগ্ৰী। মই কিছুমান খাৰু ল'লোঁ, এই খাৰুবোৰ বহুদিন আগৰ, মই ব্যৱহাৰ নকৰোঁ, তো ভাবিলোঁ এইখিনি মই এনেধৰণে ৱালত লগাই ষ্টিক কৰি পেলাই এটা আৰ্হি বনাওঁ। আৰু এনেধৰণৰ এটা বৰ ধুনীয়া আৰ্হি হ'ল দেখিছে আপোনালোকে। এতিয়া আহিলোঁ মোৰ এই খালী বেৰাণ্ডাখনৰ যিখন ৱাল আছে, ৱালখনত ইয়াক সজাব লাগে। আৰু ইয়াৰ বাবে আমি যিকেইখন পেইণ্টিং কৰিছিলোঁ সেই পেইণ্টিংকেইখন এনেধৰণে ৱালত ষ্টিক কৰি দিলোঁ। আৰু আমাৰ বেৰাণ্ডাৰ এই লুকটো কমপ্লিট কৰিলোঁ দুটা ফুলৰ পুলিৰ সহায়ত, আৰু ইয়াক আমি দুটা খালৈ দি গজালৰ সহায়ত ইয়াক ৰাখি দিছোঁ। আৰু ই দেখিবলৈ খুবেই ধুনীয়া হ'ল, বহুত ভাল লগাল যেতিয়া খালৈ দুটা আমি দি দিলোঁ। আপোনালোকে আমাৰ এই ৱালখনৰ এই দুটা আৰ্হি কেনে পালে প্লিজ কমেণ্টত জনাব। এতিয়া আমাৰ এইখিনি দেখিলে এইখিনি কৰিলোঁ, এতিয়া আমি আমাৰ বাৰাণ্ডাখন সজাই দিম। আপুনি এতিয়া আমি এই হেঙিং টাইপকেইটা লগাম, এইডাল মানে আমাৰ মেইন হেঙিং।
ফ্ৰেণ্ডছ, পোহৰৰ সমস্যাৰ বাবে ভিডিঅ'টো ভালদৰে কৰা হোৱা নাছিল, কিন্তু ইয়াতে মই যিটো লেম্প ইউজ কৰিছোঁ ভেৰনাখন দেখিছে আপোনালোকে, সেইটো যদি কেনেধৰণে কৰিলোঁ চাব বিচাৰে তেন্তে এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত মই ইয়াৰ লিংকটো দি দিম, আপোনালোকে চাব পাৰিব আৰু কেনেকুৱা হৈছে সেইটোও মোক জনাব, যথেষ্ট সুখী হ'ম। যিহেতু এন্ধাৰৰ বাবে দেখা হোৱা নাই, মই ইয়াক আপোনালোকক পুনৰবাৰ ভিডিঅ'টো দিনৰ পোহৰত দেখুৱালোঁ। এনেধৰণে আমি আমাৰ ভেৰাণ্ডাখন মেকঅভাৰ কৰিছিলোঁ। ফ্ৰেণ্ডছ, আমাৰ এই বাৰাণ্ডা মেকঅভাৰটো চাই আপোনালোকৰ কেনেকুৱা লাগিল সেইটো আমাক কমেণ্ট কৰি জনাব, আৰু যদি আপোনালোকৰ আমাৰ এই বাৰাণ্ডা মেকঅভাৰটো ভাল লাগিছে তেন্তে লাইক কৰিব আমাৰ এই ভিডিঅ'টোত, লগতে কমেণ্টো কৰিব বুলি আশা থাকিল। যদি আপোনালোকে আমাৰ চেনেলটো প্ৰথমবাৰ চাইছে তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যিসকলে আগতেই ছাবস্ক্ৰাইব কৰিছে তেওঁলোক আটাইকে বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। এতিয়া এৰিছো, আজিলৈ আহিছো, বাই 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 বাই।